उत्तर गुवाहाटी के ब्रह्मपुत्र इंडस्ट्रियल पार्क में 4 कोरोना पॉजिटिव श्रमिक मिले। कामरूप जिले के अंतर्गत उत्तर गुवाहाटी गौरीपुर में स्थित ब्रह्मपुत्र इंडस्ट्रियल पार्क में 4 कोरोना पॉजिटिव श्रमिक मिले हैं। ये कोरोना से संक्रमित श्रमिक नागालैंड से आए हुए थे। नागालैंड के एक उद्योग से 15 मई को गुवाहाटी के बड़ा गांव के एक उद्योग में आए थे 5 श्रमिक। उसके बाद ये श्रमिक ब्रह्मपुत्र इंडस्ट्रियल पार्क के एक उद्योग में काम कर रहे थे। उस श्रमिकों के बीच एक को छोड़कर बाकी 4 श्रमिकों के शरीर में परीक्षण के बाद कोरोना पॉजिटिव पाया गया है। कोरोना पॉजिटिव मिले श्रमिकों को गुवाहाटी के अस्पताल में भर्ती कराया गया है। गुवाहाटी से कामरूप ब्यूरो पंकज नाथ की रिपोर्ट। और हो तेलों कल केने के पाले तेलों को अपना अभी जो कल रात ही खबर पाई थी एक्चुअली कि ना तेलों के मोबाइल विलक्स स्विच ऑफ कर दिया कुनो मोबाइल लगा ना है कारण अभी पुलिसों बिचारी पलट पुआ ना है राती पुआ बिचारी पाई थी तेलों के सारीजन ऐसे चंदन दोईमारी पूर्ण बड़ो अविनाश राभा আৰু প্ৰভাকৰ হাজং আৰু তেওঁলোক কেইজনৰ পজিটিভ আহিছে। তেওঁলোকৰ ফিংগিমাইট কৰা মানে ছুইপ টেষ্ট কৰিছিলে, পজিটিভ আহিছে। আৰু তেওঁলোকৰ লগতে কিন্তু এজন সহবাস কৰি আছে পদুম ৰাভা বুলি, তেওঁকো আমি এতিয়া উঠাব লাগিব। তেওঁক ইনষ্টিটিউচনেল কোৱাৰেণ্টাইন কৰিব লাগিব আৰু বাকীকেইজনকতো হস্পিটেলাইজ কৰিব লাগিব। ক'ত আছিলে তেওঁলোক? তেওঁলোক এই কোম্পানীটো যিটো এনেই আছিলে, তেওঁলোক হেৰিৰ পৰা আহিছে আপোনাৰ নাগালেণ্ডত আহিছিল। নাগালেণ্ডৰ পৰা আপোনাৰ 30 তাৰিখে আহিছে। 30 তাৰিখে আহি পেলাই তেওঁলোকে এইটো কোম্পানীতে কাম কৰি আছে আৰু এদিন তেওঁলোকে শিঙি মাৰিলে তেওঁলোকৰ জ্বৰ উঠাৰ কাৰণে ছুইপ টেষ্টৰ কাৰণে তেওঁলোকৰ কোম্পানীৰ কোম্পানীজনে লৈ গৈছে গোটেইকেইজনক লৈ গৈছে। আৰু তাৰে এটাৰ নিগেটিভ আহিছে, 4টাৰ পজিটিভ আহিছে। বাকী এতিয়া মেডিকেলৰ টীম আহি পেলাই তেওঁলোকৰ লাইন লিষ্টিংটো কৰি আছে। নাগালেণ্ডৰ পৰা তেওঁলোকে আহিব বুলি জানিব? মেঘালয় নহয়, তেওঁলোকে নিজে মই সুধি ল'ব বৰ্তমান অলপ আগতে তেওঁলোকে নাগালেণ্ডৰ পৰা আহিছে। তেওঁলোকক নিব চাগে হয় চিঙিমাৰি নিব নাইবা এম এম চি এইচত নিব। আৰু উদ্যোগটোত যি কৰ্ম আৰু যিটো হেৰি ল'ৰা আছে যিটো হোৱা নাই নিগেটিভ আছে কিন্তু ইনষ্টিটিউচনত কোৱাৰেণ্টাইন কৰিব লাগিব তেওঁক নিয়া যাব মইনা কৰিব। হয় জানিব পাৰিছোঁ 50 গৰাকী ইয়াতে শ্ৰমিক আছে, তেওঁলোকৰ কিবা ব্যৱস্থা কৰা হ'ব নেকি? এনেও নহয়, এইটোতো এটা চিল হ'ব, এইটোতো আৰু কাম কৰিব নোৱাৰে, এইটোতো চিল হ'ব। সেইটোৰ তেওঁলোকে কিমান ওলাইছিল কিমান নাই ওলোৱা সেইটোৰ ওপৰত বেছ কৰি আমাৰ কণ্টেইনমেণ্ট জ'নৰ বাকী কথাখিনি আহিব। এতিয়াই পটককৈ সেইখিনি কথা ক'ব নোৱাৰিম, বাকী এওঁলোকৰ মানুহ বাহিৰত অহা যোৱা কিমান কৰিছিল কি কথা সেই কথাখিনি গম পাই ল'ব লাগিব। তাৰপিছত মই জনাম হায়াৰ অথৰিটিক সেইমতে এটা এজ পাৰ মানে এতিয়া বন্ধ।